हेलो एवरीवन की खबर सकलो भाले आछे আজি আমি আহিছো চান্দুবিলে বতৰটো বহুত মানে ডাৱৰীয়া হৈ আছে বাই ভিনিৰ লগত আহিছো মানে ডাৱৰীয়া বুলে কিমান ৰুমতে ঘুমাই থাকিম ন সেইকাৰণে মানে অলপ ওলাই আহিছো আৰু মোৰ চেনেলটো কোনে কোনে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু দেখাই আছো আমি ইয়াতে কি কৰিম ওচৰৰ দোকানো আছে চাওকচোন আচাৰ আৰু কি আছে জানো এটো কল কি কলে দি এটো ভাজা হয় কি কল এইটো জাৰ্মানী কল টেষ্টি আছে আহিলে মানে খাব আপোনালোকে এফালে পানী আৱাজটো আহি আছে এফালৰ পৰা ঝৰ্ণা কিন্তু গৈ পোৱা নাই এতিয়া যাবে কুকুৰাকিটা চাকচোন ইমান ধুনীয়াকে আছে আমি ৰুমতে মানে ভাত সবজি বনাই কিনি লৈ আনিছো ইয়াতে খাম বুলি এফালে দেখিছে হে বগা বগাকে পানী ওলাই আহিছে waterfall ধুনিয়া লাগিছে জায়গাটো বহুত ধুনিয়া আছে দেই মই আজি প্ৰথমবাৰ আহিছো খালি বাই ভিনি আৰু বো মানে গৈ আছে কুকাৰটো দাঙি লৈ আনিছো আমি আৰু মই ভাত খাব লৈছো ইয়াতে খালি ভিনি খাই আছে ঔটেঙা মাছ আৰু ইটো বাগান জায়গাটো ইমানেই ধুনিয়া লাগিছে মোৰ ইমানেই পছন্দ হৈছে মই ইয়াতে থাকি যাও নিচিনা লাগিছে জানে নে ইমান ধুনিয়া লাগিছে সবটো পানীটো ইমান স্পীডত আহিছে আৰু বৰষুণ দিছে পাহাৰৰ ওপৰৰ পৰা মানে ঘোলা পানীটো অলপ ঘোলা টাইপ আহিছে বৰষুণ দিছে পাহাৰৰ পৰা অলপ ঘোলা টাইপ আহিছে ন মই আৱাজটো শুনি পাইছিলো নাই গম নাপাওঁ কিন্তু পানী আৱাজ বহুত মানে আহিছে এফালে ফটো চটো উঠাই কিনে এতিয়া একদম ফ্ৰী হৈ আছে আৰু আমাৰ হে একদম মানে মন ভৰা নাই লগ মাতি আছে বল বল যাও যাও বুলি ধুনিয়ে চিঞৰি আছে কিন্তু যাবলৈ মন যোৱা নাই এতিয়া আহি আমি দীপৰ বিল পালোহি ইয়াতে দীপৰ বিল ইয়াতে মাছ ওলাইছে দেখাই আছো মাছটো এই চং লাগি ইমান মাছ লৈ আনিছে দাদাই ইমান ধুনীয়া লাগিছে মাছকেইটা মত দেখাও বাই সবজি লৈছে ইয়াতে তাৰপৰা আহি আমি এতিয়া বালাজী মন্দিৰত আহিলো ইয়াতো সোমাই কিনে যাওঁ বুলি বায়ে আহি পোৱা নাই সেইকাৰণে ইয়াতে সোমাই কিনে অলপমান সোমাই কিনে চাই যাওঁ বুলি সোমাইছো আৰু ইয়াতে বহিবলৈও মানে জেগা আছে পাৰ্ক আছে সৰু ল'ৰা ছোৱালী আহি কিনে খেলিবলৈ কাৰণে জেগা আছে মানে বহুত মুকলি আছে ইয়াতে মানে একদম খোলা বহুত মানে ঠাণ্ডা এই দেখিছে মানুহকেইটা বহি আছে ইয়াতে জেগাটো বহুত ডাঙৰ আছে কাংকানত এই অলপ মন্দিৰ যোৱা আমাক গাইজ ফাইনেলি আহি পালোঁ আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্টত জনাব আৰু নেক্সট ভিডিঅ'ত আকৌ লগ পাম আপোনালোকক বাই বাই